জীৱনত যদি আগুৱাই যাবলৈ বিচাৰিছে, সমাজত যদি আপোনাৰ নাম কমাব বিচাৰিছে, যদি বিচাৰিছে যে মানুহে আপোনাক ভাল পাওক, আপোনাৰ প্ৰশংসা কৰক, আপোনাৰ প্ৰত্যেকটো কথা মানি চলক, তেনেহলে আপুনি আপোনাৰ বহুত স্কিলছ ডেভেলপ কৰাৰ লগতে কমিউনিকেশ্যন স্কিলছটো ডেভেলপ কৰিব পাৰিব লাগিব। এনেকুৱা বহুত মানুহ আছে যিবিলাকে কথা ক'ব নাজানে, যিবোৰে কথা ক'লে আমি বেয়া পাই যাওঁ, তেওঁৰ কথাবোৰ শুনি ভাল নালাগে। কিন্তু এনেকুৱাও বহুত মানুহ আছে যিসকল মানুহে যেতিয়াই কথা ক'বলৈ আৰম্ভ কৰে আমাৰ শুনি খুব ভাল লাগে, আমি তেওঁৰ প্ৰত্যেকটো কথা মানিবলৈ বিচাৰোঁ আৰু তেওঁক আমি সদায় সন্মান কৰি চলোঁ। বন্ধুসকল, মই প্ৰীতম আজি আপোনালোকক এনেকুৱা পাঁচটা টিপছ শ্বেয়াৰ কৰিম, যিকেইটা যদি আপোনালোকে ফ'ল' কৰিব পাৰে তেনেহ'লে আপোনালোকৰ কমিউনিকেশ্যন স্কিলছটো বহুত বেছি পৰিমাণে ইম্প্ৰুভ হ'ব আৰু আপোনালোকে যিকোনো কথা মানুহক কৈ সেই কামটো আপোনালোকে কৰোৱাব পাৰিব। তো বলক দেৰি নকৰি পইণ্টকেইটা আৰম্ভ কৰোঁ। ইয়াৰ যিটো এক নম্বৰ পইণ্ট, এই পইণ্টটো হৈ গ'ল লাউড এণ্ড ক্লিয়াৰ। হয়তো আপুনি কেতিয়াবা কোনোবা এজন মানুহক কিবা এটা কওঁতে আপোনাক ভালকৈ গুৰুত্ব দিয়া নাই, নতুবা আপোনাৰ কথাবিলাক ক্লিয়াৰ হোৱা নাই। কিন্তু যেতিয়াই আপুনি আপোনাৰ প্ৰত্যেকটো কথা স্পষ্টকৈ ক'বলৈ চেষ্টা কৰিব আৰু খুব সুন্দৰকৈ তেওঁ শুনি পোৱাকৈ জোখত ক'বলৈ চেষ্টা কৰিব, তেতিয়া দেখিব আপোনাৰ ফ্ৰণ্টৰ পৰা যিটো ৰেছপঞ্চ আহিব সেইটো খুব সুন্দৰ হৈ পৰিব। এক্সাম্পল আপুনি চাব পাৰে, আপোনাক যদি কোনোবা এজন ব্যক্তিয়ে কিবা এটা বুজাই থাকে আৰু তেওঁৰ কথাবিলাক যদি স্পষ্ট নহয়, আপুনি যদি ভালকৈ শুনা নাপায়, তেনেহ'লে কথা পাতিও ভাল নালাগে। ফোনতো আমি তেনেকৈ পাতিলে কেতিয়াবা বহুত বেছি অশান্তিবোধ কৰোঁ, কিন্তু যেতিয়াই আমাৰ ফ্ৰণ্টৰ পৰা যিটো শব্দ আহে সেই শব্দটো সম্পূৰ্ণ নীট এণ্ড ক্লিন হয়, ক্লিয়াৰ হয়, ধুনীয়াকৈ আমি শুনা পাওঁ, তেতিয়া আমি সেই শব্দখিনিক আমি ভালকৈ গুৰুত্ব দিওঁ, কি কৈছে আমি শুনিবলৈ চেষ্টা কৰোঁ, আৰু এই কথাখিনিয়ে আমি যিকোনো মানুহক ক'লে তেওঁলোকে খুব সুন্দৰকৈ বুজিব পাৰিব। আৰু যদিহে আপুনি খুব ক্লিয়াৰকৈ কথা কয় তেনেহ'লে মানুহে আপোনাক ভাল পাব। এনেকুৱা বহুত মানুহ আছে যিসকলে কথাবিলাক ক্লিয়াৰকৈ নকয়, মুখৰ ভিতৰতে ভুৰভুৰাই থয়, তেনেকুৱা মানুহক মানুহে কেতিয়াও ভাল নাপায়, তেনেকুৱা মানুহে কিবা এটা ক'লে মানুহে কেতিয়াও গুৰুত্ব নিদিয়ে। গতিকে চেষ্টা কৰিব যাতে আপোনাৰ প্ৰত্যেকটো শব্দ আপুনি ক্লিয়াৰকৈ ক'ব পাৰে, উচ্চাৰণবিলাক যাতে ভালকৈ কৰিব পাৰে আৰু আপোনাৰ শব্দবিলাকৰ যাতে ভলিউমটো লাউড হয়, যাতে ফ্ৰণ্টত থকা যিজন মানুহ তেওঁ যাতে স্পষ্টকৈ আপোনাৰ কথাবোৰ শুনিব পাৰে। দুই নম্বৰ টিপছটো হৈ গ'ল আগে ভাবক তাৰ পাছতহে আপুনি কওক। মেক্সিমাম টাইমত দেখা যায় যেতিয়াই আপোনাক কোনোবাই কিবা এটা কথা সুধি দিয়ে, আপুনি কথাখিনি স্পষ্টকৈ ক'ব নোৱাৰিলে মানে ফ্ৰণ্টত থকা মানুহখিনিয়ে আপোনাক গুৰুত্ব নিদিয়ে। এনেকুৱা বহুত সময় আছে যিবিলাক সময়ত যেতিয়া আপুনি কিবা এটা কথা ক'বলৈ আৰম্ভ কৰে আপোনাৰ কথাবিলাক লাগি ধৰে। বহুত মানুহে কথা কৈ থাকোঁতে এ আ উ এনেকুৱা ধৰণৰ শব্দ কৈ পেলাই বাক্যটোৰ মাজে মাজে ৰখাই যায়, যাৰ ফলত যিখিনি অডিয়েঞ্চ থাকে তেওঁলোকে শুনি থাকিলেও আপোনাৰ প্ৰত্যেকটো কথাত গুৰুত্ব নিদিয়ে আৰু কথাখিনিও শুনিবলৈ ইমান ভাল নহয়। কিন্তু যিসকল ব্যক্তিয়ে অকণমানো লাগি নধৰাকৈ অহৰহ কৈ যাব পাৰে সেইসকল ব্যক্তিৰ কথাবিলাক শুনিবলৈও বহুত বেছি ধুনীয়া হয়, আৰু সেই কথাবিলাক ক'লে মানে ফ্ৰণ্টত থকা ব্যক্তিজনে হৃদয়ংগম কৰিব পাৰে, কথাখিনি একচেপ্ট কৰিব পাৰে। কিন্তু যদিহে আপুনি কিবা এটা কথা কাৰোবাক ক'বলৈ যাওঁতে, যদি আপোনাৰ কিবা এটা প্ৰেজেণ্টেশ্যন দিওঁতে যদি আপোনাৰ কথাবিলাকত লাগি ধৰে, আপুনি প্ৰত্যেকটো কথাৰ মূৰে মূৰে অ উ আ এনেধৰণে ক'বলৈ হয়, তেনেহ'লে আপোনাৰ প্ৰেজেণ্টেশ্যনটো তেনেকুৱা নহ'ব যিমান উন্নতমানৰ হ'ব বুলি আপুনি কল্পনা কৰিছিল, আৰু আপুনি যিটো কাম লৈ গৈছিল সেই কামটো হোৱাৰ চান্স বহুত বেছি পৰিমাণে কমি আহিব। ইয়াৰ উপায়টো হৈ গ'ল যিটো টপিকৰ ওপৰত আপুনি ক'বলৈ গৈছে, যদি সম্ভৱ হয় সেই টপিকটোৰ ওপৰত আপুনি অলৰেডি হোমৱৰ্ক কৰি যাওক যে আপুনি কোনকেইটা কথা তেওঁৰ আগত ক'ব। কিন্তু যদিহে অকস্মাত আপুনি ক'বলগীয়া হ'ল, তেনেহ'লে সদায় খুব শান্ত হৈ আৰু ধীৰে সুস্থিৰেহে প্ৰত্যেকটো শব্দ মুখৰ পৰা উলিয়াব। এনে কৰিলে আপোনাৰ প্ৰফিট দুটা হ'ব। এক নম্বৰটো হৈ গ'ল আপুনি যিটি কথা মাজত কেতিয়াও কৈ নাপাব, দুই নম্বৰটো হৈ গ'ল আপোনাৰ কথা কেতিয়াও লাগি নধৰিব, আৰু আপুনি যেতিয়াই লাহে লাহেকৈ গৈ থাকিব আপুনি মনত কথাবিলাক ভাবিবলৈ সময় পাব, আৰু যেতিয়াই আপুনি কথাবিলাক ভাবিবলৈ সময় পাব আপুনি প্ৰত্যেকটো কথা খুব সুন্দৰকৈ কৈ যাব পাৰিব।
जार फलत आपोनार प्रेजेन्टेशन तो बहुत बेसी भाल हबो आरो आपुनी जेतु काम लय गयसे हे कामतत आपुनी सक्सेस अचीव करिवो। तीनी नम्बर तो होइगल ओभार टकिंग। सारी पाँच जन मानुहे जेतिया कथा पाति थाके हे समयत देखिबो तात एजन एनेका मानु खुमाय थाके जिजन व्यक्तिये प्रत्येकरे कथार माजते मात माते कुनेओ तेर परा एटा कथा कबलै सुविधा नपाय। आपुनी जदि किबा एटा कथा आरम्भ करिसे कबलै तेओ आपुनार परा कथाटो काहिनी आपुनार कथार उपरत मात माते आरो तेनेका व्यक्ति कुनो मानुहे भाल नपाय आरो सेइजन व्यक्तिर कथा बाध्यत परिहे मानुहे खुनि थाके किन्तु आसलते से मानुजनर कथा खुनिबलै भाल नपाय। আপোনালোকৰ মাজত হয়তো এনেকুৱা বহুত মানুহ আছে যিসকল মানুহে আপোনালোককো কথা কোৱাৰ সুবিধা নিদিয়ে। আপুনি কথা কৈ থাকোঁতে আপোনাৰ মুখৰ পৰা কথাটো কাহিনীয়ে আৰু তেওঁ ক'বলৈ আৰম্ভ কৰে আৰু এনে কৰিলে আপোনাৰ ইমপ্ৰেশ্যনটো বহুত বেছি বেয়া হৈ যাব। যদি কোনোবাই আপোনাৰ আগত কিবা এটা কৈ আছে তেনেহ'লে আপুনি প্ৰথমতে তেওঁৰ কথাখিনি শেষ হ'বলৈ দিয়ক, তাৰ পাছতহে আপুনি আৰম্ভ কৰক। তেনে কৰিলে আপোনাৰ ৰেচপেক্টটো বাঢ়ি যাব আৰু আপোনাৰ কথাখিনি সকলোৱে মন দি শুনিব আৰু আপুনি যিটো কামত গৈছে সেই কামটো আপোনাৰ সফল হৈ আহিব। চাৰি নম্বৰটো হৈ গ'ল নজনা কথাক লৈ কেতিয়াও মাত নেমাতিব। কিবা এটা টপিকৰ বিষয়ত যেতিয়া আলোচনা হৈ থাকে, কিবা এটা কথা যেতিয়া সকলোৱে মিলি পাতি থাকে, সেই সময়ত আমাৰ মন যায় যাতে আমিও তাত আলোচনাত ভাগ ল'ব পাৰোঁ আৰু আমি লওঁ। কিন্তু বহুত সময়ত এনেকুৱা কিছুমান ঘটনা হৈ যায় যিটো টপিকৰ ওপৰত পাতি থকা হৈছে সেই টপিকটোৰ ওপৰত সম্পূৰ্ণ নলেজ আমাৰ নাথাকে। আমি মাত্ৰ আমাক নিজকে জহাবৰ কাৰণে আমি সেই টপিকটোত ভাগ লওঁ আৰু আমাৰ অপিনিয়ন শ্বেয়াৰ কৰা আৰম্ভ কৰি দিওঁ। এনে ক্ষেত্ৰত আপুনি ইয়াত বহুত বেছি পৰিমাণে লাজ পোৱাৰ সম্ভাৱনা থাকিব পাৰে আৰু আপোনাৰ সন্মান ইয়াত নাইকিয়া হোৱাৰ সম্ভাৱনা থাকিব পাৰে। যিটো টপিকৰ ওপৰত তেওঁলোকে পাতি আছে সেই টপিকটোৰ ওপৰত যদি আপোনাৰ নলেজ নাই আৰু আপুনি আপোনাৰ অপিনিয়ন শ্বেয়াৰ কৰি গৈছে এফালৰ পৰা যেন আপুনি অভিজ্ঞ, আপুনি সকলো কথা জানে। যদিহে তেওঁলোকে সঁচাকৈ এই টপিকটোৰ ওপৰত একো কথা নাজানে তেনেহ'লে হয়তো আপোনাৰ কথা সেইদিনা মানি ল'ব বা ভাবিব যে আপুনি বহুত কথাই জানে। কিন্তু যেতিয়াই তেওঁলোকে অৰিজিনেল কথাটো গম পাই যাব সেইদিনাৰ পৰা আপোনাক লৈ হহা আৰম্ভ কৰি দিব আৰু এনেকুৱা মানুহবোৰক অসমীয়াত ফিতাহী মানুহ বুলি কয়। আৰু ফিতাহী মানুহক কোনেও ভাল নাপায়, তেওঁলোকৰ কথা বিশ্বাস নকৰে আৰু কেতিয়াও সন্মান নকৰে। সেইবাবে যিটো টপিকৰ ওপৰত কথা পাতি থকা হৈছে সেই টপিকটোৰ নলেজ যদি আপোনাৰ নাই তেনেহ'লে আপুনি তাত মনে মনে থকাটোৱে ভাল। কেতিয়াও কোনো এটা টপিকত নিজক জহাবলৈ গৈ নজনা টপিক এটাৰ ওপৰত নিজৰ অপিনিয়ন বেছিকৈ শ্বেয়াৰ কৰি নিদিব। পাঁচ নম্বৰটো হৈ গ'ল কেতিয়াও নিজৰ কথা বেছিকৈ কৈ নাথাকিব। বন্ধুসকল, আমি যেতিয়াই কোনোবা এজন ব্যক্তিৰ লগত কথা পাতোঁ আমাৰ বহুতৰ এটা হেবিট আছে, আমি অলপ সময় চিনাকি হোৱাৰ পাছতে মানুহজনক ইমপ্ৰেছ কৰিবৰ কাৰণে, আমাক নিজকে দেখুৱাবৰ কাৰণে আমি নিজৰ কথা বেছিকৈ ক'বলৈ আৰম্ভ কৰোঁ। আমি নিজে কি কৰোঁ, কি ভাল পাওঁ, ক'ত গৈছিলোঁ, কি কিনিলোঁ, কি কৰি আছোঁ, এই সকলো কথা আমি বেছিকৈ ক'বলৈ আৰম্ভ কৰোঁ আৰু আমাৰ ফ্ৰণ্টত থকা মানুহজনক ক'বলৈ সুবিধাও নিদিওঁ যে তেওঁ কি কৰে বা তেওঁৰ বিষয়ে, নতুবা আমি তেওঁৰ বিষয়ে জানিবলৈ আমি ইণ্টাৰেষ্টেড নহওঁ। বেছিকৈ আমি আমাৰ বিষয়েহে জনাবলৈ আৰম্ভ কৰোঁ। এনেকুৱা মানুহক সকলো মানুহে বেয়া পায় কাৰণ সকলো মানুহে বিচাৰে। আপুনি যেনেকৈ নিজৰ কথা কৈ ভাল পায় ঠিক তেনেকৈ সকলোৱে নিজৰ কথা ক'ব বিচাৰে, শুনা মানুহ কিন্তু কোনো নাথাকে। সেইবাবে চেষ্টা কৰিব যাতে আপুনি এজন খুব ভাল শ্ৰোতা হ'ব পাৰে, এজন খুব ভাল অডিয়েঞ্চ হ'ব পাৰে। আপুনি আপোনাৰ কথা পাছত ক'ব, প্ৰথমতে সদায় আনৰ কথা শুনিবলৈ চেষ্টা কৰক। ইয়াত আপোনাৰ প্ৰফিট দুটা হ'ব। প্ৰথম কথা, আপুনি যেতিয়াই নিজৰ কথা নকৈ এজন বেলেগ মানুহৰ কথা শুনিবলৈ প্ৰথমতে চেষ্টা কৰিব আৰু তেওঁ ভাল পোৱা টপিকৰ ওপৰতে কথা পাতিব, তেতিয়া আপোনাৰ প্ৰতি তেখেতৰ সন্মান বাঢ়ি যাব, আপোনাক তেখেতে ভাল পাব আৰু সেই মানুহজনৰ বিষয়ে আপুনি গম পাব পাৰিব যে সেই মানুহজন আচলতে কেনেকুৱা, তেওঁৰ লগত আপুনি কেনেকুৱা বিহেভ কৰিব লাগিব বা তেওঁৰ লগত আপুনি কিমান ওপৰলৈকে কথা পতা উচিত। দুই নম্বৰ যিটো লাভ সেইটো হৈ গ'ল যেতিয়াই আপুনি আপোনাৰ বিষয়ে প্ৰথমতে কৈ নিদিব তেতিয়া সেই মানুহজনক এইটো গম পাবলৈ দিয়া নহয় যে আচলতে আপুনি কেনেকুৱা মানুহ আৰু তেওঁ আপোনাক কোনো ধৰণৰ চল নাপাব কিবা এটা কাম কৰাবৰ কাৰণে। বন্ধুসকল, এই পাঁচটা হৈ গ'ল এনেকুৱা চিম্পল ৰুল যিকেইটা ৰুল মানি চলিব পাৰিলে আপুনি যিকোনো মানুহক খুব সহজে আকৰ্ষিত কৰিব পাৰিব।
আপোনাৰ প্ৰতিটো কাম কথাৰ দ্বাৰা আপুনি কৰাব পাৰিব। প্ৰত্যেকজন মানুহে আপোনাক ভাল পাব, শ্ৰদ্ধা কৰিব, আপোনাক প্ৰশংসা কৰিব আৰু আপোনাৰ কথাবিলাক মানি চলিব। কাৰণ আপুনি লাইফত গ্ৰ' কৰিবলৈ হ'লে আপোনাৰ কথা কোৱাৰ যিটো কমিউনিকেশ্যন স্কিলছ সেইটো ডেভেলপ কৰিবই লাগিব। যিমান বেছি আপোনাৰ কমিউনিকেশ্যন স্কিলছ ডেভেলপ হ'ব সিমান বেছি আপুনি লাইফত গ্ৰ' কৰিব পাৰিব, সিমান বেছিকৈ মানুহে আপোনাক লগ দিব। যদি ভিডিঅ'টো ভাল লাগিল তেনেহ'লে এটা লাইক কৰিবলৈ নাপাহৰিব আৰু এই পাঁচটা পইণ্টৰ ভিতৰত কোনটো পইণ্ট আপোনাৰ আটাইতকৈ বেছি ভাল লাগিল কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। এটা নতুন ভিডিঅ' সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে মই প্ৰীতমে আজিলৈ বিদায় লৈছোঁ। তেতিয়ালৈকে চাই থাকক পি এছ এছপাইৰিং ফিল্মছ, যিটোৱে আপোনাক জীৱনত এখোজলৈ আগবাঢ়ি যোৱাত সহায় কৰিবই।